বঙ্গাগাঁও বৰপেটা জেলাত বগা চাউলৰ ৰমৰমীয়া কলা ব্যৱসায়। যোগীঘোপাৰ অদুবি আৰক্ষীয়ে জব্দ কৰিলে এখন চোৰাং চাউল ভৰ্তি ট্ৰাক। ট্ৰাকখনৰ নম্বৰ AF01RC0617। যোগীঘোপাৰ মাজেৰ আওগা আৰক্ষী চকীৰ আৰক্ষীয়ে জব্দ কৰে চাউল ভৰ্তি গাড়ীখন। 137 বেগ চোৰাং চাউলসহ গাড়ীখন জব্দ কৰে আৰক্ষীয়ে। চুকুৰ আলী নামৰ গাড়ী চালকজনক আটক কৰিছে আৰক্ষীয়ে। চাউল ভৰ্তি ট্ৰাকখনে তীব্ৰ বেগেৰে ঔডুবিলৈ গৈছিল। চৰকাৰী সুলভ মূল্যৰ চাউলখিনি কলা বজাৰত বিক্ৰী কৰাৰ উদ্দেশ্যে বৰপেটাৰ মই নবৰীৰ পৰা সৰবৰাহ কৰাৰ অভিযোগ। বৰপেটা জিলাত একাংশ অসাধু লোকে চোৰাং চাউলৰ ৰমৰমীয়া ব্যৱসায় চলাই আহিছে। ঘটনা সন্দৰ্ভত যোগীঘোপা আৰক্ষীৰ তদন্ত অব্যাহত। তাৰমানে আমাৰ এই খবৰ এটা পালে, মানে ঔডুবিত মই বজাৰত বহি আছিলোঁ, তাতে বহি থাকোঁতে খবৰ পালোঁ যে দেখা পালোঁ যে ঔডুবিত আমাৰ যিটো মাজেৰালগা নদী আৰক্ষী থানা আছে তাৰ ষ্টাফে গাড়ী এখন মানে তাতে ৰখাইছে, চেকপোষ্টত ৰখাই পেলাই গাড়ীখন থানাত লৈ আহে। তাৰপিছত আমি আহিলোঁ, আহি চাওঁ যে তাত মানে যিটো আমাৰ বগা চাউল, সুলভ মূল্যৰ যিটো চাউল, সেই সুলভ মূল্যৰ চাউল বুলি অনুমান হৈছে, চোৰাং চাউল বুলি আমি অনুমান কৰিছোঁ। চোৰাং চাউলসহ গাড়ীখন ঔডুবি মাজেৰালগা নদী আৰক্ষী চকীয়ে মানে গাড়ীখন কৰায়ত্ব কৰি থানাত জব্দ কৰি ৰাখিছে। আনুমানিক আমি ইয়াতে পুলিচে যিটো কাউণ্টিং কৰিল 137 বেগ, ট'টেল 68.5 কুইণ্টেল। তো ইতিমধ্যে যিটো খবৰ আহিছে, মানে খবৰ পোৱা মতে এইটো চোৰাং চাউলেই হ'ব, যিহেতু ইমান ৰাতি গাড়ীখন বহুত বৰপেটাৰ পৰা আহি আছিল, গাড়ীখন বৰপেটাৰ পৰা আহি সি গোৱালপাৰালৈ যোৱাৰ কথা আছিলে। তাৰপিছত মাজতে পুলিচে হয়তো কিবা ক'ৰবাত পিছা কৰি আছিলে, তেওঁক খেদি আহিছিল নেকি। তাৰপিছত গাড়ীখন সেই চলন্তাপাৰা হৈ বালাপাৰা হৈ ঔডুবিৰ পিনে সোমাই দিছিল। তাৰপিছত ইয়াতে ঔডুবি মাজেৰালগা নদী আৰক্ষী চকীয়ে খবৰ পাই ইয়াতে গাড়ীখন জব্দ কৰি থানাত গাড়ীখন ড্ৰাইভাৰ সহকাৰে। আপুনি নৰ্থ ইষ্ট ফুৰিম বুলি ভাবিছে নেকি? আপুনি নৰ্থ ইষ্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে, তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই। আপনি গাড়ী আছে। আপনি গাড়ী এটা নিৰ্ভৰযোগ্য টেক্সি সেৱা প্ৰতিষ্ঠান য'ত দক্ষ ট'ৰ গাইডছ লৈ আপুনি ঘূৰিব পাৰিব, আৰু লগতে আপুনি ডমেষ্টিক বা ইণ্টাৰনেশ্যনেল পেকেজেছ আৰু ফ্লাইট, বাছ, ৰেলৱে বা হোটেল বুকিঙৰো সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক।